নমস্কাৰ জিকে এচিভাৰ্ছ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনালোঁ মই মধুস্মিতা কালি এটা ভিডিঅ'ত আপোনালোকক জনাইছিলোঁ যে আগন্তুক PGt Tet Cum Recruitment এক্সামৰ নটিফিকেশ্যন যিকোনো সময়ত ওলাব পাৰে গতিকে আমি প্ৰস্তুতি চলাই থাকিব লাগিব আৰু আপোনালোকক জনাইছিলোঁ পেডাগজি ইয়াত বহুত বেছি মাৰ্কছ আছে 50 মাৰ্কছ আছে গতিকে আমি কনসেপ্ট ওয়াইজ এনালাইসিস সমূহ কৰিব লাগিব অলৰেডি মই পাৰ্ট 7 লৈকে ভিডিঅ'ছ আপলোড কৰি থোৱা আছে আপোনালোকে প্লেলিষ্টত গৈ চাব পাৰে আৰু তাতে মেজৰ লছ অফ লাৰ্নিং প্ৰসেছ অফ লাৰ্নিং বহুকেইটা টপিক কভাৰ কৰা হৈছে আজিৰ ভিডিঅ'টোত এটা নতুন টপিক আপোনালোকৰ মাজলৈ লৈ আহিছো এডুকেশনাল সাইকোলজি খুবেই ইম্পৰ্টেন্ট এটা টপিক হয় আৰু ইয়াতে MCQsৰ লগত কনসেপ্ট ওয়াইজ এনালাইসিস কৰা হৈছে গতিকে যিমান পাৰে ভিডিঅ'টো শেষলৈকে চাব নিশ্চিতভাৱে ভিডিঅ'টোৰ পৰা আপোনালোক উপকৃত হ'ব আহকচোন আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ কোৱেশ্চন নম্বৰ 1 The word psychology has been derived from which word প্ৰশ্নটোত কি বুলি সুধিছে মনোবিজ্ঞান যেটো শব্দ এই শব্দটো কোনটো শব্দৰ পৰা উদ্ভৱ হৈছে বা কোনটো শব্দৰ পৰা অনা হৈছে অপচন কেইটা ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ গ্ৰীক ৱৰ্ড অৰ্থাৎ গ্ৰীক শব্দৰ পৰা এই সাইকোলজি অৰ্থাৎ মনোবিজ্ঞান শব্দটো অনা হৈছে The term psychology has been derived from two Greek terms, that is psyche and logos. গতিকে আমি কি বুলি কৈছো মনোবিজ্ঞান শব্দটো দুটা গ্ৰীক শব্দৰ পৰা উদ্ভৱ হৈছে এটা হৈছে psyche আৰু এটা হৈছে logos. Psyche means soul and logos means science or study of a subject. Hence the earliest definition of psychology was the study of human mind or soul. গতিকে ইয়াতে কি বুলি কোৱা হৈছে psyche মানে হৈছে কি আত্মা কেতিয়াবা এনেকৈ প্ৰশ্ন সুধিব পাৰে psyche যেটো আমাৰ গ্ৰীক শব্দ সাইকিৰ অৰ্থটো কি হয় তেতে কি হ'ব আত্মা আৰু লগস মানে হৈছে বিজ্ঞান বা কোনো বিষয়ৰ অধ্যয়ন হেহে আমি কি বুলি ক'ব পাৰো মনোবিজ্ঞানৰ সংজ্ঞাটো কেনেকৈ আছে বুলি ক'ব পাৰো মানুহৰ মন বা আত্মাৰ অধ্যয়ন যে হিসু পৰৱৰ্তী প্ৰশ্নতলৈ কোৱেশ্চন নম্বৰ 2 First the psychology lost its soul then it lost its mind then it lost its consciousness still it has behavior of a kind who said this প্ৰশ্নটোত কি বুলি সুধিছে প্ৰথমে মনোবিজ্ঞানে আত্মা হেৰুৱালে তাৰ পিছত মন হেৰুৱালে তাৰ পিছত চেতনা হেৰুৱালে তথাপি ইয়াৰ এক প্ৰকাৰৰ আচৰণ আছে বুলি কৈছে এই কথাষাৰ কোনে কৈছিল বাৰু অপচন কেইটা ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি উডৱৰ্ড গতিকে এই সাইকোলজি অৰ্থাৎ মনোবিজ্ঞানে যে এবাৰ আত্মা হেৰুৱালে এবাৰ মন হেৰুৱালে এবাৰ চেতনা হেৰুৱালে কিন্তু বৰ্তমান ইয়াৰ এটা আচৰণ আছে এটো কিহৰ বাবে হৈছে সময়ৰ লগত যে আমাৰ পৰিৱৰ্তন হৈছে তাৰ কাৰণে এই সাইকোলজি অৰ্থাৎ মনোবিজ্ঞানতো যথেষ্টখিনি পৰিৱৰ্তন আহিছে বা ইয়াৰ অৰ্থ বা ইয়াৰ আমি সংজ্ঞা বুলি ক'ব পাৰো বা ইয়াৰ যেটো প্ৰায়োগিকতা সেই ক্ষেত্ৰতো যথেষ্টখিনি পৰিৱৰ্তন আহিছে এতিয়া হিসু পৰৱৰ্তী প্ৰশ্নলৈ কোৱেশ্চন নম্বৰ 3 In the past psychology was discussed from the domain of which one of the following প্ৰশ্নটোত কি বুলি সোধা হৈছে বিগত সময়ত মনোবিজ্ঞান তলৰ কোনটো ডমেইনৰ পৰা আলোচনা কৰা হৈছিল যেহেতু সাইকোলজিৰ যেটো কনসেপ্ট হয় হেতু আমি বহুত হেহতিয়াকৈ বুজিবলৈ পাৰিছো ইয়াৰ আগতেনো আমি তেতিয়াটো মনোবিজ্ঞানৰ কথাটো আছিল বা ধাৰণাটো আছিল যদিও আমি ইয়াক সাইকোলজি বুলি ডিফাইন কৰা নাছিলো তেতিয়া কোনটো ডমেইনৰ পৰা এই সাইকোলজিৰ দিশটো আলোচনা কৰা হৈছিল বুলি প্ৰশ্নটোত সোধা হৈছে অপচন কেইটা ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ ফিলসফি অৰ্থাৎ দৰ্শনৰ দিশৰ পৰা while early philosophers relied on methods such as observation and logic today's psychologists utilize scientific methodologies to study and draw conclusion about human thoughts and behavior গতিকে আগতে কি কৰিছিল দাৰ্শনিকসকলে বিভিন্ন ধৰণৰ মেথডস বা পদ্ধতি ব্যৱহাৰ কৰিছিল যেনে অবজাৰভেশন বা লজিক তেনেকুৱা ধৰণৰ যাৰ জৰিয়তে কি কৰিব পাৰে কোনো এটা দিশৰ বিষয়ে পুংখানুপুংখভাৱে অধ্যয়ন কৰিব পাৰে কিন্তু আজিকালি কি কৰা হয় এই সাইকোলজিষ্ট সকলে তেওঁলোকে কিছুমান সাইন্টিফিক মেথড ইউজ কৰে বিজ্ঞানসন্মত কিছুমান পদ্ধতি ব্যৱহাৰ কৰে কিহৰ বাবে যাতে আমাৰ হিউম্যান থট অৰ্থাৎ মানুহৰ যে চিন্তা আৰু আচৰণক যাতে তেওঁলোকে কি কৰিব পাৰে পুংখানুপুংখভাৱে বিচাৰ কৰিব পাৰে এতিয়া হিসু পৰৱৰ্তী প্ৰশ্নতলৈ কোৱেশ্চন নম্বৰ 4 উইলিয়াম জেমছ ডিফাইন্ড সাইকোলজি ইজ দ্য ষ্টাডি অফ হুইচ ওয়ান অফ দ্য ফলোইং উইলিয়াম জেমছে সংজ্ঞায়িত কৰিছিল যে মনোবিজ্ঞান হৈছে তলৰ কোনটোৰ অধ্যয়ন গতিকে উইলিয়াম জেমছেনো কি বুলি কৈছিল সাইকোলজিৰ জৰিয়তে আমি কি অধ্যয়ন কৰিব পাৰো অপচন কেইটা ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন ডি consciousness according to William James often considered the father of American psychology the true purpose of psychology is to study the processes of consciousness and understand the functional practical aspects of human behavior and mental processes গতিকে কি বুলি কৈছে হততে আমেৰিকান মনোবিজ্ঞানৰ পিতৃ বুলি গণ্য কৰা উইলিয়াম জেমছৰ মতে মনোবিজ্ঞানৰ প্ৰকৃত উদ্দেশ্য কি বুলি কৈছে চেতনাৰ প্ৰক্ৰিয়াসমূহ অধ্যয়ন কৰা আৰু মানুহৰ আচৰণ আৰু মানসিক প্ৰক্ৰিয়াৰ কাৰ্যকৰী ব্যৱহাৰিক দিশসমূহ বুজি পোৱা গতিকে আমাৰ মনোবিজ্ঞানৰ প্ৰকৃত উদ্দেশ্যটোই হৈছে উইলিয়াম জেমছৰ মতে কি আমাৰ চেতনাৰ যিসমূহ প্ৰক্ৰিয়া আছে সেইসমূহ
দিশসমূহ অধ্যয়ন কৰা আৰু মানুহৰ যি আচৰণ আৰু মানসিক যি প্ৰক্ৰিয়া আছে সেই বিষয়ে কাৰ্যকৰী আৰু ব্যৱহাৰিক দিশসমূহত আমি ইয়াৰ জৰিয়তে বুজি পোৱা এতিয়া হিছো পৰৱৰ্তী প্ৰশ্নত লৈ কোৱেশ্চন নম্বৰ 5 এডুকেশ্যনেল সাইকোলজি ইজ এ ব্ৰাঞ্চ অফ হুইচ ওৱান অফ দ্য ফলোইং শৈক্ষিক মনোবিজ্ঞান তলৰ কোনটো শাখা হয় অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন ডি জেনাৰেল সাইকোলজি অৰ্থাৎ সাধাৰণ মনোবিজ্ঞানৰ এটা শাখা হয় দ্য ব্ৰড ষ্টাডি অফ দ্য বেচিক প্ৰিন্সিপলছ প্ৰবলেমছ এণ্ড মেথডছ আণ্ডাৰলাইনিং দ্য চায়েন্স অফ সাইকোলজি ইনক্লুডিং এৰিয়াজ such as behavior, human growth and development, emotions, motivation, learning, the senses, perception, thinking processes, memory, intelligence, personality theory, psychological testing, behavior disorders, social behavior and mental health গতিকে আমি জেনাৰেল সাইকোলজিৰ ভিতৰত যদি কি সোমাই পৰে বুলি কওঁ আচৰণ মানুহৰ বুদ্ধি আৰু বিকাশ আবেগ প্ৰেৰণা শিক্ষণ ইন্দ্ৰিয় উপলব্ধি চিন্তা প্ৰক্ৰিয়া স্মৃতি শক্তি বুদ্ধিমত্তা ব্যক্তিত্ব তত্ত্ব আদি ক্ষেত্ৰকে ধৰি মনোবিজ্ঞানৰ অন্তৰ্নিহিত মৌলিক নীতি সমস্যা আৰু পদ্ধতিসমূহৰ বহল অধ্যয়ন কৰা হয় মানসিক পৰীক্ষা আচৰণৰ বিকাৰ সামাজিক আচৰণ আৰু মানসিক স্বাস্থ্য এই সকলোবোৰ দিশ কি হয় ইয়াৰ ভিতৰত অন্তৰ্ভুক্ত হয় এতিয়া হিছো পৰৱৰ্তী প্ৰশ্নত লৈ কোৱেশ্চন নম্বৰ 6 দ্য সাবজেক্ট মেটাৰ অফ জেনাৰেল সাইকোলজি ইজ হুইচ ওৱান অফ দ্য ফলোইং সাধাৰণ মনোবিজ্ঞানৰ বিষয়বস্তু তলৰ কোনটো হয় বুলি কৈছে অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি হিউমেন বিহেভিয়াৰ ইন জেনাৰেল সাধাৰণ মনোবিজ্ঞানৰ জৰিয়তে আমি বিশেষকৈ সাধাৰণভাৱে মানুহৰ যি আচৰণ বিভিন্ন আচৰণ হ'ব পাৰে সেইসমূহ অন্তৰ্ভুক্ত কৰা হয় এনিমেল বিহেভিয়াৰ বা বিহেভিয়াৰ অফ প্লান্টছ সেইবোৰ ইয়াৰ ভিতৰত ইনক্লুডেড নহয় এতিয়া হিছো পৰৱৰ্তী প্ৰশ্নত লৈ কোৱেশ্চন নম্বৰ 7 সাইকোলজি ইজ দ্য ইণ্টাৰপ্ৰিটেশ্যন এণ্ড এক্সপ্লেনেশ্যন অফ বিহেভিয়াৰ ইন মেণ্টেল অৰ ফিজিকেল টাৰ্মছ দিছ হেজ বিন ষ্টেটেড বাই হোম মনোবিজ্ঞান হৈছে মানসিক বা শাৰীৰিকভাৱে আচৰণৰ ব্যাখ্যা এই কথাষাৰ কোনে কৈছিল অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে কি অপচন বি জেমছ ৰ'জে কৈছিল গতিকে কি হয় আমাৰ মনোবিজ্ঞানটোৰ লগত আমাৰ কি জড়িত হৈ আছে মানসিক আৰু শাৰীৰিক আচৰণ আমি কিদৰে মানসিকভাৱে আচৰণ কৰিছোঁ আমাৰ শাৰীৰিক আমাৰ বডি লেংগুৱেজ কেনেকুৱা সেইবোৰে আমাৰ কি হয় বুলি কৈছে সাইকোলজি বুলি কোৱা হৈছে নেক্সট কুৱেশ্চন নম্বৰ 8 Psychology has been now defined as the science of behavior which includes মনোবিজ্ঞানক এতিয়া আচৰণৰ বিজ্ঞান হিচাপে সংজ্ঞায়িত কৰা হৈছে যাৰ ভিতৰত আছে কি অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন সি both the conscious and unconscious mind গতিকে চেতন বা অৱচেতন মন দুইটাই আমাৰ কি হয় এই মনোবিজ্ঞানৰ অন্তৰ্ভুক্ত হয় নেক্সট কুৱেশ্চন নম্বৰ 9 Who was the father of educational psychology শৈক্ষিক মনোবিজ্ঞানৰ পিতৃ কোন আছিল অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ পেষ্টালজি নেক্সট কুৱেশ্চন নম্বৰ 10 Rousseau was the father of which one of the following তলৰ কোনটোৰ পিতৃ বুলি ৰুছুক জনা যায় অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন সি চাইল্ড চেন্ট্ৰিক টেন্ডেন্সি ইন এডুকেশ্যন শিক্ষাত যি আমাৰ চাইল্ড চেন্ট্ৰিক অৰ্থাৎ শিশু কেন্দ্ৰিক যিটো টেন্ডেন্সি আছে সেইটো তেওঁ পিতৃ বুলি জনা যায় তেখেতৰ মতে এডুকেশ্যন কি বা চাইল্ড চেন্ট্ৰিক কি সেইটো বিষয়ে আমি জানিম according to Rousseau children were born with natural inclinations which are inherently good গতিকে কি বুলি কৈছে ৰুছুৰ মতে শিশুসকল যেতিয়া জন্ম হয় প্ৰাকৃতিকভাৱে সিহঁত কি হয় বুলি কৈছে ভাল হয় Rousseau argues that a proper education is one that does not include constructs created by humans for the purpose of controlling other humans গতিকে ৰুছুৱে কি বুলি যুক্তি দৰ্শায় তেখেতে কয় যে সেইটো প্ৰপাৰ এডুকেশ্যন নহয় মানে যিটোৱে আনৰ ওপৰত কণ্ট্ৰোল কৰে প্ৰপাৰ এডুকেশ্যন বা সঠিক শিক্ষা সেইটোহে যিটোৱে কেতিয়াও কি নকৰে বেলেগ এজন হিউমেন বিঙৰ ওপৰত কেতিয়াও কণ্ট্ৰোল নকৰে আৰু তেওঁক ইচ্ছাৰে তেওঁ কি কৰিব দিয়ে নিজৰ বিকাশ হ'বলৈ দিয়ে তেওঁৰ যিটো প্ৰাকৃতিক যিটো গ্ৰোথ আছে সেইটো হ'বলৈ দিয়ে এ প্ৰপাৰ এডুকেশ্যন ইজ ওৱান ডেট এলাউজ নেচাৰ টু টিচ হিউমেনছ একৰ্ডিং টু দেয়াৰ নেচাৰ গতিকে প্ৰকৃত শিক্ষা সেইটোহে কাৰ মতে ৰুছুৰ মতে যিটোৱে কি কৰে প্ৰাকৃতিকভাৱে মানুহক শিকিব দিয়ে আমি প্ৰকৃতিৰ পৰা বহুত কথা শিকো ন গতিকে আমি তেনেকৈ শিকিব লাগে যেটো সোশিয়াল কনষ্ট্ৰাক্ট সেইটোৰ মতে আমি শিকিব নালাগে বা আমাৰ ওপৰত কোনো ধৰণৰ কন্ট্ৰোল কৰিব নালাগে একৰ্ডিং টু ৰুছু গতিকে তেখেতে কি কৈছিল চাইল্ড চেন্ট্ৰিক আৰু শিক্ষাটো সদায় চাইল্ড চেন্ট্ৰিক হ'ব লাগে আৰু শিশুসকলক নেচাৰেলি শিকিব দিব লাগে আৰু সময়ৰ লগত গ্ৰো হ'বলৈ দিব লাগে Next question number 11. What is the main aim of educational psychology?
psychology শৈক্ষিক মনোবিজ্ঞানৰ লক্ষ্য কি হয় বাৰু অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে কি help to understand the unique nature and behavior of each individual in educational situations গতিকে শৈক্ষিক মনোবিজ্ঞানৰ প্ৰধান লক্ষ্যটোৱে হৈছে যাতে আমি এই কথাটো বুজি পাওঁ বিশেষকৈ এডুকেশ্যনেল সিচুৱেশনছত অৰ্থাৎ শৈক্ষিক পৰিৱেশত যাতে আমি এই কথাটো বুজি পাওঁ প্ৰতিজন শিশু একে নহয় প্ৰতিজন ব্যক্তি একে নহয় তেওঁলোকৰ যেটো মানসিক দিশ তেওঁলোকৰ যেটো মনোবৈজ্ঞানিক দিশ সকলোৰে বেলেগ বেলেগ হয় গতিকে সেইটোৰ ওপৰত ভিত্তি কৰি ইন্ডিভিজুৱেল ডিফাৰেন্সটোৰ ওপৰত ভিত্তি কৰিহে আমি কি কৰিব লাগে তেওঁলোকক শিক্ষা প্ৰদান কৰিব লাগে নেক্সট কোৱেশ্চন নম্বৰ 12. The knowledge of psychology helps the teacher in which one of the following মনোবিজ্ঞানৰ জ্ঞানে শিক্ষকক কিহত সহায় কৰে অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি টু আণ্ডাৰষ্টেণ্ড ষ্টুডেণ্টছ বেটাৰ গতিকে যেতিয়া মনোবিজ্ঞানৰ সম্পৰ্কে শিক্ষকগৰাকীৰ কি থাকিব জ্ঞান থাকিব অভিজ্ঞতা থাকিব বুজাবুজি থাকিব তেতিয়া কি কৰিব তেখেতে সেই শিশুসকলক বেছি ভালকৈ বুজি পাব সেই শিশুসকলৰ ওপৰত ইম্প'জ নকৰে অৰ্থাৎ চাইল্ড চেন্ট্ৰিক যেটো এডুকেশ্যন তেওঁ হেতুক ফলো কৰিব তেওঁলোকৰ মাজৰ যেটো ইন্ডিভিজুৱেল ডিফাৰেন্স আছে সেই কথাটো বুজি পাব গতিকে এই ক্ষেত্ৰত শিক্ষকগৰাকীয়ে মনোবিজ্ঞানৰ জ্ঞান থকাটো বহুত বেছি প্ৰয়োজন হৈ পৰে এখিনিতে কেইটামান কথা জানি থওঁ টুডেজ এডুকেশ্যনেল সিস্টেম ইজ আ হাইলি কমপ্লেক্স দেয়াৰ ইজ নো সিংগল লাৰ্নিং এপ্ৰ'চ that works for everyone that's why psychologists working in the field of education are focused on identifying and studying learning methods to better understand how people absorb and retain new information অৰ্থাৎ ইয়াতে কি কোৱা হৈছে আজিৰ শিক্ষা ব্যৱস্থাটো এটা জটিল শিক্ষা ব্যৱস্থা হয় there is no single learning approach that works for everyone এনেকুৱা কোনো এটা বিশেষ শিক্ষণ পদ্ধতিটো নাই যেটো সকলোৰে ক্ষেত্ৰত কাম কৰিব ফৰ এক্সাম্পল এটা ক্লাছৰুমত গিফটেড চিলড্ৰেনো আছে এভাৰেজ চিলড্ৰেনো আছে একেবাৰে স্লো লাৰ্নাৰো আছে গতিকে একেটা ৱেতে যদি আমি পঢ়াওঁ যিকোনো এটা মেথড লৈ যদি আমি পঢ়াওঁ সকলোৰে আণ্ডাৰষ্টেণ্ডিং কেপাচিটিটো একে হ'বনে কেতিয়াও নহয় কাৰণ ইয়াতে কি আছে ইন্ডিভিজুৱেল ডিফাৰেন্স আছে that's why psychologists working in the field of education are focused on identifying and studying learning methods to better understand how people absorb and retain new information গতিকে মনোবিজ্ঞানীসকলে কি কৰি আছে তেওঁলোকে ফোকাস কৰি আছে তেওঁলোকে খুব ভালকৈ এডুকেশ্যন ফিল্ডত ফোকাস কৰিছে আৰু চাইছে মানে আইডেন্টিফাই কৰিব বিচাৰি আছে চিনাক্ত কৰিব বিচাৰি আছে এনেকুৱা কিবা মেথড আছে নেকি লাৰ্নিং মেথড যাৰ জৰিয়তে কি কৰিব পাৰে টু বেটাৰ আণ্ডাৰষ্টেণ্ড হাউ পিপল এবজৰ্ভ এণ্ড ৰিটেইন নিউ ইনফৰমেশ্যন আমি কি জানিব পাৰোঁ যে কিটো পদ্ধতিত বুজালে শিক্ষাৰ্থীসকলে বা মানে যিসকল পিউপিল আছে তেওঁলোকে কি কৰিব পাৰে তথ্যটো ধৰিব পাৰে বা গ্ৰহণ কৰিব পাৰে আৰু গ্ৰহণ কৰিলে নহব সেইটো ৰিটেইন কৰিব পাৰে গতিকে সেইটো আগলৈও লৈ যাব পাৰে গতিকে এইটো এটা বহুত গুৰুত্বপূৰ্ণ দিশ হৈ পৰিছে এতিয়া আহিছো পৰৱৰ্তী প্ৰশ্নত লৈ কোৱেশ্চন নম্বৰ 13 attention and interest is very important condition of which one of the following মনোযোগ আৰু আগ্ৰহ অতি গুৰুত্বপূৰ্ণ শৰ্ত তলৰ কোনটোৰ বাবে অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি লাৰ্নিং গতিকে আমি লাৰ্নিং যদি কিবা শিকিব বিচাৰো তেতিয়া আমাৰ কি লাগিব এটেনশনো লাগিব ইন্টাৰেষ্টও লাগিব যদি আমাৰ মনোযোগই নাথাকে যদি আমি সেই বিষয়টোৰ ওপৰত যদি মানে গুৰুত্বই নিদিওঁ আমাৰ যদি জানিবলৈ ইচ্ছাই নাথাকে তেতিয়া আমি শিকিব পাৰিম নে কেতিয়াও নোৱাৰো জোৰ জবৰদস্তি কৰি আমাক শিকাব নোৱাৰে যেনেকৈ যদি আপোনালোকে এতিয়া নিজে যদি PGt Tet Cum Recruitment এক্সামৰ কাৰণে এটেনশন দি ইন্টাৰেষ্ট দি নপঢ়ে তেতিয়া কোনেও আপোনালোকক জোৰ কৰি বা আমাক কোনেও জোৰ কৰি পঢ়ুৱাব নোৱাৰে গতিকে লাৰ্নিংৰ ক্ষেত্ৰত এটেনশন আৰু ইন্টাৰেষ্ট অতি গুৰুত্বপূৰ্ণ এতিয়া হিছো পৰৱৰ্তী প্ৰশ্নত লৈ কোৱেশ্চন নম্বৰ 14 কিন্তু এই কোৱেশ্চনটো এনসাৰ আপোনালোকে কমেন্ট বক্সত জানাব এটেনশন ইজ এন এক্টিভিটি অফ আৱাৰ এটেনশন যেটো আমাৰ কাৰ্য এক্টিভিটি সেইটো আমাৰ কিহৰ লগত জড়িত হয় বাৰু অপচন কেইটাৰ ভিতৰত কোনটো শুদ্ধ হ'ব কনসিয়াস মাইণ্ডৰ লগত আনকনসিয়াস মাইণ্ডৰ লগত সেমি কনসিয়াস মাইণ্ডৰ লগত নে অল অফ দা এবভ আপোনালোকে নিজে ভাবকচোন এটেনশনটো আমি কেতিয়া দিব পাৰিম আমাৰ মাইণ্ডটো কনসিয়াস হলে পাৰিম নে আনকনসিয়াস হলে পাৰিম নে সেমি কনসিয়াস হলে পাৰিম নে গোটেই কেইটা হলে পাৰিম গতিকে আপোনালোকে এই প্ৰশ্নটোৰ উত্তৰ কিন্তু নিদিয়াকৈ নাথাকিব মই ডেফিনেটলি আপোনালোকক ৰিপ্লাই কৰিম এতিয়া হিছো পৰৱৰ্তী প্ৰশ্নত লৈ কোৱেশ্চন নম্বৰ 15 we are conscious of many things around us but we can pay attention to only the following আমাৰ চৌপাশৰ বহু কথা থাকে আমি আমাৰ চৌপাশৰ বহু কথাৰ প্ৰতি সচেতন হওঁ কিন্তু আমি কেৱল গুৰুত্ব কেইটা দিশত দিব পাৰো এটা সময়ত আমি গুৰুত্ব কেইটা দিশত দিব পাৰিম অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে কি অপচন এ ওৱান অফ দেম অৰ্থাৎ এটা সময়ত আমি কি কৰিব পাৰিম এটা দিশৰ ওপৰতহে মনোযোগ দিব পাৰিম এতিয়া হিছো পৰৱৰ্তী প্ৰশ্নত লৈ কোৱেশ্চন নম্বৰ
16 attention is always মনোযোগ সদায় কি হয় বুলি কৈছে অপচন কেইটা ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ সিলেক্টিভ ইন নেচাৰ বহুতখিনি আগৰ প্ৰশ্নটোৰ লগত অকনমান কোৰিলেটেড হয় আমাৰ সবাকে বহুতখিনি ঘটনা হৈ থাকিব পাৰে গতিকে আমি কোনটো দিশত attention দিম হেতু আমি সিলেক্ট কৰিব লাগিব এটা ক্লাছৰুমৰ ভিতৰত থকা হৈছে শিক্ষক গৰাকী শিক্ষাৰ্থীসকলক পঢ়াই আছে কাখতে কি হৈ আছে গাড়ী কেখনমান গৈ আছে ওচৰতে কোনোবাই কথা পাতি আছে বা তেনেকুৱা বিভিন্ন ধৰণৰ কথা হৈ থাকিব পাৰে ঘটনা ঘটি থাকিব পাৰে গতিকে আমি সিলেক্ট কৰিব লাগিব যে কোনটোত আমি attention দিম গতিকে attention সদায় এটা বস্তুত দিব পাৰি আৰু হেতু সিলেক্টিভ হয় আমি কি কৰিব লাগিব নিৰ্বাচন কৰিব লাগিব কোনটোত আমি attention দিব পাৰো নেক্সট কোৱেশ্চন নম্বৰ 17 which of the following is not the correct statement in context of educational psychology এনেকুৱা প্ৰশ্নবোৰ প্ৰায় দেখা পোৱা যায় not বুলি সোধে যাতে কনফিউজ হয় which of the following is not the correct statement in context of educational psychology শৈক্ষিক মনোবিজ্ঞানৰ ক্ষেত্ৰত তলত উল্লেখ কৰা কেইটাৰ ভিতৰত কোনটো শুদ্ধ নহয় বুলি কৈছে অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি educational psychology is that branch of psychology which deals with teaching only বিটো শুদ্ধ উত্তৰ হ'ব কিহৰ বাবে ইয়াতে কৈছে এডুকেশ্যনেল সাইকোলজি মনোবিজ্ঞানৰ সেইটো এটা শাখা হয় যিটোৱে কেৱল শিক্ষাদানৰ লগত জড়িত হয় কথাটো সঁচা জানো কেতিয়াও নহয় গতিকে আমি শৈক্ষিক মনোবিজ্ঞান বুলি ক'লে টিচিং আৰু লাৰ্নিং দুটা দিশে সোমাই পৰিব কেৱল টিচিং নহয় ইয়াতে হিউম্যান বিহেভিয়াৰৰ পৰা ধৰি লৈ যথেষ্টখিনি কথা ইনক্লুড হৈ পৰে গতিকে আমি বাকি কেইটা পইণ্টছো পঢ়ি চাওঁচোন যিকেইটা এডুকেশ্যনেল সাইকোলজিৰ লগত ৰিলেটেড হয় বা শুদ্ধ হয় এডুকেশ্যনেল সাইকোলজি ইজ দ্য এপ্লিকেশ্যন অফ ফাইণ্ডিংছ এণ্ড থিয়ৰিজ অফ সাইকোলজি ইন দ্য ফিল্ড অফ এডুকেশ্যন গতিকে শৈক্ষিক মনোবিজ্ঞানে কি কৰে কিছুমান থিয়ৰিজ বিচাৰে আৰু সেইসমূহ এপ্লাই কৰে ক'ত কৰে আমাৰ এডুকেশ্যন ফিল্ডত সেইটো শুদ্ধ কথা অপচন সিত কি আছে এডুকেশ্যনেল সাইকোলজি ইজ দ্য ষ্টাডি অফ সাইকোলজিকেল এছপেক্টছ অফ এডুকেশ্যনেল সিটুৱেশ্যনছ গতিকে 3 নম্বৰ সি অপচনটোত কি বুলি কৈছে শৈক্ষিক মনোবিজ্ঞান হৈছে সেইটো ষ্টাডি বা অধ্যয়ন যি কি কৰে আমাৰ শৈক্ষিক পৰিৱেশত যিসমূহ সাইকোলজিকেল এছপেক্টছ আছে মনোবৈজ্ঞানিক দিশ আছে সকলোখিনি যিমানখিনি মনোবৈজ্ঞানিক দিশ আছে এডুকেশ্যনেল সিটুৱেশ্যনত সকলোখিনি ষ্টাডি কৰে গতিকে শুদ্ধ কথা এডুকেশ্যনেল সাইকোলজি ইজ এ সিস্টেমেটিক ষ্টাডি অফ এডুকেশ্যনেল গ্ৰোথ গতিকে শৈক্ষিক মনোবিজ্ঞান কি বুলি কৈছে এটা সিস্টেমেটিক শৃংখলাবদ্ধ অধ্যয়ন হয় কিহৰ ক্ষেত্ৰত এডুকেশ্যনেল গ্ৰোথ অৰ্থাৎ শৈক্ষিক বিকাশৰ ক্ষেত্ৰত এইটো এটা সিস্টেমেটিক ষ্টাডি হয় কথাটো সঁচা গতিকে অপচন বি টো শুদ্ধ নহয় নেক্সট কোৱেশ্চন নম্বৰ 18 which of the following methods is considered the most scientific and objective method of studying behavior গতিকে প্ৰশ্নটোত কি বুলি সুধিছে which of the following method তলত উল্লেখ কৰা মেথড কেইটাৰ ভিতৰত কোনটো আটাইতকৈ সাইন্টিফিক অৰ্থাৎ মানে কি বুলি কৈছে বৈজ্ঞানিক আৰু বস্তুনিষ্ঠ মেথড হয় কিহৰ ক্ষেত্ৰত বিশেষকৈ আচৰণৰ অধ্যয়নৰ ক্ষেত্ৰত অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি এক্সপেৰিমেণ্টেল মেথড এক্সপেৰিমেণ্টেল মেথড নো কি হয় দ্য এক্সপেৰিমেণ্টেল মেথড ইজ দ্য মোষ্ট সাইন্টিফিক এণ্ড অবজেক্টিভ ৱে অফ ষ্টাডিং বিহেভিয়াৰ গতিকে এই যি মেথড এই এক্সপেৰিমেণ্টেল মেথডৰ জৰিয়তে কি কৰা হয় সাইন্টিফিক আৰু অবজেক্টিভ ৱেত আমি বিহেভিয়াৰ আচৰণৰ অধ্যয়ন কৰোঁ ইন দিছ মেথড এক্সপেৰিমেণ্টছ আৰ কণ্ডাক্টেড ইন দ্য লেবৰেটৰিজ আণ্ডাৰ কণ্ট্ৰলড কণ্ডিশ্যনছ গতিকে এই যিটো এক্সপেৰিমেণ্টেল মেথড আছে এইটো ক'ত কৰা হয় বুলি কৈছে এইটো মানে এক্সপেৰিমেণ্টছটো ক'ত কৰা হয় লেবৰেটৰিজত কৰা হয় আৰু এটা কণ্ট্ৰল কণ্ডিশ্যন তাত কিছুমান কণ্ডিশ্যন থাকিব কণ্ট্ৰল নিয়ন্ত্ৰণত থাকিব এনেকুৱা নহয় অনিয়ন্ত্ৰিত সিটুৱেশ্যন নহয় নিয়ন্ত্ৰিত সিটুৱেশ্যনত থাকিব ইন এক্সপেৰিমেণ্টছ ইউজুৱেলি দ্য ইফেক্ট অফ দ্য ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল অন দ্য ডিপেণ্ডেণ্ট ভেৰিয়েবল ইজ ষ্টাডিড গতিকে ইয়াতে কি কয় ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল কিছুমান থাকে আমাৰ যিখিনি স্বাধীন ভেৰিয়েবল হয় সেইসমূহৰ যিসমূহ ডিপেণ্ডেণ্ট ভেৰিয়েবল হয় তাৰ ক্ষেত্ৰত মানে কেনেকুৱা প্ৰভাৱ পৰে সেই বিষয়ে এই এক্সপেৰিমেণ্টেল মেথডত পৰীক্ষা কৰা হয় দেয়াৰ উইল বি টু ভেৰিয়েবলছ দুই ধৰণৰ ভেৰিয়েবলছ থাকিব এটা ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবলছ আৰু এটা ডিপেণ্ডেণ্ট ভেৰিয়েবলছ ইয়াতে এটা এক্সাম্পল দিয়া হৈছে দ্য ইফেক্ট অফ মিউজিক অন দ্য লেভেল অফ ব্লাড প্ৰেছাৰ কেন বি ষ্টাডিড ইন লেবৰেটৰী ছেটিংছ হিয়াৰ দ্য মিউজিক ইজ দ্য ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল এণ্ড দ্য বি পি ইজ এ ডিপেণ্ডেণ্ট ভেৰিয়েবল গতিকে লেবৰেটৰীত কি টেষ্ট কৰা হৈছে ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল আৰু ডিপেণ্ডেণ্ট ভেৰিয়েবলৰ মাজত কেনেকুৱা ধৰণৰ মানে ৰিলেশ্যন আছে সেইটো ষ্টাডি কৰা হৈছে এটা ইয়াতে ইণ্ডিপেণ্ডেণ্ট যেটো ভেৰিয়েবল হয় সেইটো কি হৈছে মিউজিক আৰু সেই মিউজিকটোৱে মানুহৰ ব্লাড প্ৰেছাৰৰ ওপৰত কেনেকৈ প্ৰভাৱ পেলায় আমাৰ প্ৰতিটো বস্তুৰে ক্ৰিয়া প্ৰতিক্ৰিয়া থাকে ন গতিকে সেই মিউজিকৰ প্ৰভাৱটো কেনেকৈ পৰিছে কাৰ ওপৰত পৰিছে বিপি অৰ্থাৎ আমাৰ ব্লাড প্ৰেছাৰৰ ওপৰত গতিকে ইয়াতে ইণ্ডিপেণ্ডেণ্টটো হৈছে মিউজিক আৰু ডিপেণ্ডেণ্টটো হৈছে ব্লাড প্ৰেছাৰ গতিকে সেইটো কাৰ জৰিয়তে কৰা হয় এক্সপেৰিমেণ্টেল মেথডৰ জৰিয়তে কৰা হয় এতিয়া আহিছোঁ পৰৱৰ্তী প্ৰশ্ন
প্ৰশ্নত লৈ আৰু আজি ভিডিঅ'ৰ একেবাৰে শেষৰটো প্ৰশ্ন লৈ কুৱেশ্যন নম্বৰ 19 Psychology is the science of behavior and it is intimately related to education because it brings sense in the dash of a child গতিকে কি বুলি কৈছে সাইকোলজি ইজ দ্য সায়েন্স অফ বিহেভিয়াৰ সাইকোলজি কি হয় মানে আচৰণৰ বিজ্ঞান হয় আৰু ই কিহৰ লগত জড়িত হয় বিশেষভাৱে শিক্ষাৰ লগত জড়িত হয় কিহৰ কাৰণে ই কি চেঞ্জ আনে শিশুসকলৰ মাজত অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন ডি বিহেভিয়াৰ অৰ্থাৎ আমাৰ শিশুসকলৰ আচৰণৰ পৰিৱৰ্তন সাধন কৰে এই বিষয়ে অকণমান ডিটেইলছত জানো সাইকোলজি ইজ দ্য সায়েন্স অফ বিহেভিয়াৰ এণ্ড ইট ইজ ইন্টিমেটলি ৰিলেটেড টু এডুকেশ্যন বিকজ ইট ব্ৰিংছ চেঞ্জেছ ইন দ্য বিহেভিয়াৰ অফ এ চাইল্ড গতিকে সাইকোলজি ইজ দ্য সায়েন্স অফ বিহেভিয়াৰ সাইকোলজি কি হয় মনোবিজ্ঞান কি হয় মানে আচৰণৰ বিজ্ঞান হয় আৰু ইয়াৰ ই কিহৰ লগত জড়িত হয় শিক্ষাৰ লগত জড়িত হয় আৰু ই কি কৰে বুলি কৈছে শিক্ষাৰ্থীসকলৰ আচৰণত পৰিৱৰ্তন আনে গতিকে সাইকোলজি বুলি ক'লে আমি বিহেভিয়াৰৰ কথা আহি যায় আৰু এডুকেশ্যন বুলি ক'লেও আমাৰ বিহেভিয়াৰৰ চেঞ্জেছৰ কথা আহি যায় গতিকে এই দুটা কি হয় কোৰিলেটেড হয় সাইকোলজি গিভছ এডুকেশ্যন দ্য থিয়ৰী অফ ইণ্ডিভিজুৱেল ডিফাৰেঞ্চেছ ডেট এভৰি চাইল্ড হেজ ডিফাৰেণ্ট মেণ্টেল এবিলিটি এণ্ড লাৰ্ণছ উইথ এ ডিফাৰেণ্ট পেজ গতিকে কি বুলি কৈছে আমাৰ এডুকেশ্যন আৰু সাইকোলজি কেনেকৈ কোৰিলেটেড হয় সাইকোলজি কি বুলি কয় যে প্ৰতিজন শিক্ষাৰ্থীৰে বা প্ৰতিজন ব্যক্তিৰে কি থাকে ইণ্ডিভিজুৱেল ডিফাৰেঞ্চ থাকে আৰু সেইটোৰ ওপৰত ভিত্তি কৰিহে তেওঁলোকৰ যিটো কেপাচিটি সেইটোৰ ওপৰত ভিত্তি কৰিহে তেওঁলোকে কি কৰিব পাৰিব লাৰ্ণ কৰিব পাৰিব শিকিব পাৰিব গতিকে এই যে শিকাৰ ক্ষেত্ৰত যে ডিফাৰেঞ্চটো আছে তেওঁলোকৰ যে আণ্ডাৰষ্টেণ্ডিং লেভেলৰ মাজত যে ডিফাৰেঞ্চটো আছে সেইটো আমি ক'ৰ পৰা গম পাইছোঁ সেই শিক্ষাৰ্থীসকলৰ বা সেই ব্যক্তিসকলৰ সাইকোলজিৰ লগত গতিকে সাইকোলজিৰ বিষয়ে যদি আমি নাজানিলোহেঁতেন তেতিয়া আমি এই ইণ্ডিভিজুৱেল ডিফাৰেঞ্চটো যে শিক্ষাৰ ক্ষেত্ৰত থাকিব সেইটো কথা গম পালোঁ হয় জানো কেতিয়াও নাপালোহেঁতেন গতিকে যদি প্ৰশ্ন আহে যে সাইকোলজি আৰু এডুকেশ্যনৰ মাজত ৰিলেশ্যন আছেনে ডেফিনেটলি বহুত বেছি ভাল ৰিলেশ্যন আছে বুলি ক'ব লাগিব সাইকোলজি হেড চেঞ্জ দ্য স্পিৰিট অফ এডুকেশ্যন এণ্ড ইট গিভছ নিউ মিনিং টু লাৰ্ণিং ইন দ্য ক্লাছৰুম গতিকে সাইকোলজিয়ে কি বুলি কৈছে হেড চেঞ্জ দ্য স্পিৰিট অফ এডুকেশ্যন শিক্ষাৰ যিটো স্পিৰিট আছে সেইটোৱে চেঞ্জ কৰি দিয়ে আৰু চেঞ্জ কৰি কি কৰে ক্লাছৰুমত এটা নতুন পৰিৱেশ দিয়ে যাতে আমি মনোবৈজ্ঞানিক দিশটোৰ ওপৰত গুৰুত্ব আৰোপ কৰি শিক্ষাৰ্থীসকলক শিক্ষাদান কৰিব পাৰোঁ গতিকে আজিৰ ভিডিঅ'টোত ইমানেই আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু কেনেকুৱা পালে কমেণ্ট কৰি নিশ্চিতভাৱে আপোনালোকে জনাব যদিহে আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নেক্সট ভিডিঅ'টো অতি সোনকালে আপলোড কৰা হ'ব আৰু লগৰ বন্ধু বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আজিলৈ আহিছোঁ ধন্যবাদ